Hello, my dear student. আজি আমি তোমালোকৰ ক্লাছ 6 ৰেইনবো ইংৰাজী কিতাপখনৰ লেসন 5 ৰবিনসন ক্ৰুছো নামৰ পাঠটো অলপ আলোচনা কৰোঁ। তোমালোকে কিতাপখন উলিয়াই ল'বা আৰু মোৰ লগে লগে মিলাই যাবলৈ চেষ্টা কৰিবা। তোমালোকে এই ভিডিঅ'টোৰ পৰা পাঠটোৰ বিষয়ে ভালদৰে শিকিব পাৰিবা। আহা আমি পাঠটো আৰম্ভ কৰোঁ। লেসন 5 ৰবিনসন ক্ৰুছো। Let's read about an adventure Robinson Crusoe. আহা আমি এজন অভিযানকাৰী ৰবিনসন ক্ৰুছৰ বিষয়ে পঢ়ো। Let's read what happened to him one day. আহা আমি পঢ়ো তেওঁৰ এদিনাখন কি ঘটিছিল। Robinson Crusoe was an adventurer. ৰবিনসন ক্ৰুছো আছিল এজন অভিযানকাৰী। মানে তেওঁ কিছুমান দুঃসাহসিক কাম কৰিবলৈ ভাল পাইছিল। দুঃসাহসিক কাম কৰা বা তেনেধৰণৰ কামক এডভেঞ্চাৰ বুলি কয়। He went on several voyages. তেওঁ বহুকেইটা অভিযানত গৈছিল বা তেওঁ বহুকেইটা অভিযান আৰম্ভ কৰিছিল। ভয়েজেছ মানে সাগৰীয় যাত্ৰা, সাগৰত চলোৱা অভিযান, জাহাজৰ সহায়েৰে সাগৰৰ মাজেৰে যোৱা অভিযানক ভয়েজেছ বুলি কয়। Unfortunately, during one voyage, the ship in which he was voyaging was destroyed. দুৰ্ভাগ্যবশতভাৱে কি হ'ল? আনফৰ্চুনেটলি মানে দুৰ্ভাগ্যবশত তেওঁৰ কি হ'ল? এটা যাত্ৰাত তেওঁৰ জাহাজখন, শিপ মানে জাহাজখন ডেষ্ট্ৰয় হৈছিল, ধ্বংসপ্ৰাপ্ত হৈছিল। Luckily, Robinson Crusoe reached an island safely. তো সৌভাগ্যবশত তেওঁ সুৰক্ষিতভাৱে এটা দ্বীপত গৈ উপস্থিত হৈছিল। He spent 28 years there. তেওঁ তাত 28 years মানে 28 বছৰ বসবাস কৰিছিল। Surviving on that island was not less than an adventure for him. তো সেই দ্বীপত অকলশৰে বাস কৰাটো তেওঁৰ বাবে এটা কম দুঃসাহসিক অভিযান নাছিল। His days were eventful. তেওঁৰ প্ৰত্যেকটো দিনেই কিছুমান ঘটনাৰ দ্বাৰা সম্পূৰ্ণ হৈছিল, কিছুমান ঘটনাপূৰ্ণ দিন আছিল। He kept a journal and carefully noted down almost everything he did and experienced there. তেওঁ এখন জাৰ্নেল ৰাখিছিল। জাৰ্নেল মানে ডায়েৰী নিচিনা এখন কিতাপ ৰাখিছিল। তাত তেওঁ খুব সাৱধানেৰে সকলোবোৰ ঘটনা তেওঁ লিখিছিল, যিবোৰ নেকি তেওঁ অভিজ্ঞতা হৈছিল, যিবোৰ ঘটনাৰ তেওঁৰ অভিজ্ঞতা হৈছিল, সেই ঘটনাসমূহ তেওঁ তাত লিপিবদ্ধ কৰিছিল। Here is an account of the events of one day from his journal. আৰু ইয়াতে এটা ঘটনা দিয়া হৈছে, যিটো ঘটনা নেকি তেওঁৰ এদিন ঘটিছিল আৰু সেই ঘটনাটো তেওঁৰ ডায়েৰীৰ পৰা তুলি দিয়া হৈছে। This will give a glimpse of how adventurous Robinson Crusoe's days were on the island. তো এই জাৰ্নেলটোৱে তোমাক এটা আভাস দিব, গ্লিম্পছ মানে আভাস দিব যে ৰবিনসন ক্ৰুছৰ
সিদিনাখন কি ঘটিছিল সেই দ্বীপত তাৰ বিষয়ে এটা চমু আভাস তোমালোকক দিব। I was at the entrance into my cave. মই মোৰ গুহাৰ সন্মুখত আছিলো বা গুহাৰ ভিতৰত সোমাবলৈ চেষ্টা কৰি আছিলো বা গুহাৰ ভিতৰত সোমাই আছিলো। All of a sudden, মানে খুব সোনকালে তৎক্ষণাত কিবা এটা ঘটিলে। I was shocked by something frightening. মই কিবা এটা চক খাই গলো আৰু ভয় খালো। I looked around and saw pieces of earth from the roof, the cave, and the edge of the hill coming towards me. মই দেখিলো যে মই যিটো গুহাত আছিলো সেই গুহাৰ ছাদৰ পৰা মুধাৰ পৰা বা ৰূপ বা ছাদৰ পৰা কিছুমান মাটি আৰু শিল তললৈ পৰি আছে, মোৰ ফালে আহি আছে। I was very scared. মই খুব ভয় খাইছিলো। I thought I would die if I stayed in the cave any longer. মই ভাবিলো I thought মানে মই ভাবিলো I would die, মই মৰি যাম, if I stayed, যদি মই থাকো, in the cave any longer, আৰু অলপ সময় যদি মই গুহাটোত থাকো তেন্তে হয়তো মই মৰি যাম। I knew I was not safe in the cave at that moment. মই জানিছিলো, I knew মানে মই জানিছিলো, I was not safe, মই সুৰক্ষিত নহয়, in the cave সেই গুহাটোত, at that moment সেই মুহূৰ্তত। So সেইবাবে I ran out, মই দৌৰি ওলাই আহিলো, of the cave গুহাটোৰ পৰা, to the open খোলা ঠাইলৈ। As soon as যেতিয়াই নেকি মই I step on the ground, যেতিয়া নেকি মই আহি খোলা জাগাত ওলাই আহিলো, যেতিয়া নেকি মই খোলা জাগাত আহি পালো, I realized মই অনুভৱ কৰিলো, it was a terrible earthquake, এটি এটা খুব ভয়ানক ভূমিকম্প আছিল। earthquake মানে ভূমিকম্প, terrible মানে ভয়ানক। The ground that I was standing on shook terribly. মই য'ত নেকি থিয় হৈ আছিলো সেই মাটিডোখৰ খুব জোৰেৰে কঁপি আছিল। I dropped on the ground, মই মাটিত পৰি গলো, on my knees and hands, মোৰ হাত আৰু আঁঠুৰ সহায়েৰে। The violent motion of the earth made my stomach sick. The ground that I was standing on shook terribly. মই য'ত থিয় হৈ আছিলো সেই মাটিডোখৰ খুব ভয়ানকভাৱে কঁপি উঠিছিল। I dropped on the ground on my knees and hands. মই মোৰ হাত আৰু আঁঠুৰ দ্বাৰা মাটিত পৰি গলো। The violent motion of the earth made my stomach sick. সেই পৃথিৱীৰ ভয়ানক জকাৰণিয়ে মোৰ পেট অসুখ কৰি দিলে, পেটৰ অসুখ কৰি দিলে বা পেট বেয়া কৰি দিলে। There were 3 major shocks at about 8 minutes distance. তাত কি ঘটিলে, 8 মিনিটৰ ভিতৰত 3টা বৃহৎ বৃহৎ জকৰণি অনুভৱ কৰিলো। The earthquake was very powerful. ভূমিকম্পটো খুবেই শক্তিশালী আছিল। It could have destroyed the strongest building on the earth. আৰু এই ভূমিকম্পই পৃথিৱীৰ ওপৰত থকা যিকোনো শক্তিশালী ভৱনক অট্টালিকাকো ভাঙি পেলাব পাৰিলে হয়। I heard a deafening sound. মই এটা কাণ কলা কৰি দিয়া শব্দ শুনিবলৈ পালো। It was the sound of a big rock
falling into the sea. এইটো এটা সাগৰত বৃহৎ শিল পৰি যোৱাৰ শব্দ. I looked towards the sea. মই সাগৰৰ ফালে চালো. The sea was becoming fearful. সাগৰটো খুব ভয়ানক হৈ উঠিছিল. I knew it was because of the earthquake. মই জানিছিলো এইটো ভূমিকম্পৰ বাবে হৈছে. The sea was becoming fearful. সাগৰখন মানে সাগৰটোও ভয় পাইছিল. সাগৰটোও ভয় খাই আছিল. I know it was because of the earthquake. আৰু মই জানিছিলো এইটো ভূমিকম্পৰ বাবে হৈছে. The tremors were stronger in the sea than on the surface. এই জোকাৰণিবোৰ সাগৰৰ পৃষ্ঠত খুবেই শক্তিশালী আছিল. সাগৰৰ পৃষ্ঠতকৈ সাগৰৰ তলিত বেছি শক্তিশালী আছিল. সেই জোকাৰণিবোৰ সাগৰৰ উপৰিভাগতকৈ সাগৰৰ তলিত বেছি শক্তিশালী আছিল. The sea appeared angry and violent. সাগৰটো দেখাত যেন খং উঠিছে আৰু খুব উগ্ৰ হৈ উঠিছে তেনেকুৱা দেখা গৈছিল. সাগৰটো যেন খুবেই উগ্ৰ হৈ গৈছে. At the same time, the sky was covered with black clouds. ঠিক সেই সময়তে আকাশখনো কলা ডাৱৰেৰে ভৰি পৰিছিল. The wind started to blow and grew little by little to become a strong hurricane. আৰু সেই বতাহজাক লাহে লাহে বৃদ্ধি পাই গৈ আছে আৰু সেই বতাহে এটা সময়ত বৃহৎ ধুমুহাৰ আকাৰ ললে. All of a sudden the sea was covered with foam, the shore was overflowed, and the trees were uprooted in a horrifying manner. সেই সময়তে কি ঘটিলে সাগৰটো কিছুমান ফেন ফুটুকাৰে উপঙি উঠিলে, উপচি পৰিলে আৰু সাগৰ পাৰলৈকে আহিলে সেইবোৰ. তাৰ পাছত গছবোৰ মানে উঠি পৰিব ধৰিলে, গছবোৰ ধুমুহাই উঠাই লৈ আছে চব সিপাৰৰ সৈতে আৰু এটা এটা খুব মানে হৰিফাইং ভয়ানক ধৰণে ঘটিছিলে. What a fearful sight it was. এইটো যে এটা কি ভয়ানক দৃশ্য আছিল. The storm weakened after a few hours. ধুমুহা কিছু ঘণ্টাৰ পাছত কি হলে হাম কাটিলে, কিছু কমি আহিলে. But that did not bring me any relief as it started to rain heavily. কিন্তু ধুমুহা হাম কটাই মোক ৰেহাই নিদিলে. তাতে আকৌ কি আৰম্ভ হল? গভীৰ বৰষুণ আৰম্ভ হল. I went in and sat down in my tent. মই ভিতৰলৈ গলো আৰু মোৰ তিৰপালৰ ঘৰৰ ভিতৰত বহিলো. It was raining heavier than before. এতিয়া আগতকেও আৰু বেছি গধুৰভাৱে বৰষুণ পৰি আছে. I decided to go to the cave. মই ভাবিলো এতিয়া মই গুহাৰ ভিতৰত যাব লাগে. I sat in the cave cautiously. মই খুব সাৱধানেৰে গুহাৰ ভিতৰত গৈ বহিলো. There was no more shocks. এতিয়া আৰু কোনো ভূমিকম্পৰ জোকাৰণি নাই. I felt safe. মই ভাবিলো এতিয়া মই নিৰাপদ. I told myself. মই নিজকে নিজে সুধিলো, what an adventure I had today. কি যে এটা দুঃসাহসিক ঘটনা মই সাক্ষী হলো. I must celebrate my survival of the day. মই যে বাচি থাকিলো আজিৰ এই ভয়ানক ভূমিকম্পৰ পাছতো সেইটোৱে মোৰ কাৰণে খুব মানে
উপভোগৰ দিন, মই আজি এইটো উপভোগ কৰিব লাগে, মই চেলিব্ৰেট কৰিব লাগে, মানে উপভোগ কৰা, পালন কৰা। It was indeed an adventure of a very different kind. আৰু এইটো সঁচাকৈ এটা খুবেই আচৰিত ধৰণৰ দুঃসাহসিক অভিযান আছিল। তো এইটোৱে আছিল পাঠটোৰ অৰ্থ আৰু উচ্চাৰণ সহিতে পঠন। তোমালোকে ভিডিঅ'টো ৰিপিট কৰিবা, ৰিপিট কৰিলে শব্দৰ উচ্চাৰণবোৰ বুজি পাবা আৰু তোমালোকে উচ্চাৰণসমূহ লগতে তাৰ অৰ্থটো আয়ত্ত কৰিব পাৰিবা। তো আজিলৈ এইটো চেপ্টাৰ এইখিনিতে শেষ কৰিলোঁ। আজিৰ ক্লাছটো ইয়াতে শেষ হ'ল। তাৰ পিছৰ ক্লাছত আমি কি কৰিম, ইয়াৰ অৰ্থসমূহ, শব্দ অৰ্থসমূহ আৰু তাৰ প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰিম। ঠিক আছে, ধন্যবাদ।